আজি প্ৰতিজন অসমীয়াই অংগীকাৰ লোৱাৰ এটা দিন আৰু সেই হৃদয়ে হৃদয়ে আজি তাৰেই উত্তাপ অশুভ শক্তিৰ বিপৰীতে একগোট হৈ থিয় হোৱাৰ সময় এয়া অৰ্থ আৰু ক্ষমতা লাভৰ নগ্ন যুঁজত আমি যি হেৰুৱালো তাৰ অনুভৱ কেৱল যদি অশ্ৰুৰে নিগৰাওঁ সুদূৰ ভৱিষ্যতে হয়তো নিজক অসমীয়া বুলি ক'বলৈ জাতিটোৰ হাতত কোনো থলেই আৰু বাকী নৰ'ব ক্ৰমশ যেন বাঢ়িবলৈ ধৰিছে প্ৰতিজন অসমীয়াৰ বুকুত এজন সাংস্কৃতিক যোদ্ধাই দি থৈ যোৱা প্ৰতিবাদৰ ঢৌ জুবিন কেৱল মাথো গান নহয় জুবিন আছিল মুমূৰ্ষ জাতিটোৰ সঞ্জীৱনী সুধা জুবিন কেৱল নায়ক নহয় সকলো জাতি জনজাতি ভাষা গোষ্ঠী মিলি বৰ অসমৰ ভেটি কটকটীয়া কৰিব বিচৰা আছিল এজন মহানায়ক আৰু মহানায়কৰ আদৰ্শৰ কেতিয়াও মৃত্যু নহয় তেওঁৰ আদৰ্শক জীয়াই ৰাখিব পাৰিলেহে তেওঁৰ গীতৰ দৰে সুৰীয়া হ'ব আমাৰ জীৱন অৱশ্যে সংস্কৃতিৰ নামত বেপাৰ কৰা দালালবোৰক এইবাৰ অসমীয়াই দেখুৱাই দিছে অসমীয়াগিৰি ভাষা হেৰালে মাটি হেৰালে আৰু হেৰালে আপোনজন কেনেকৈ জাগি উঠে মানুহ জাতিক জগোৱা এটা সুৰৰ নাম জুবিন ভগৱানৰ অস্তিত্বক নস্যাৎ কৰিব পৰা এটা কালজয়ী ধুমুহাৰ নাম জুবিন কৰ্মত বিশ্বাসী জুবিনে প্ৰকৃতিৰ দৃশ্যমান পৰিৱৰ্তনতে পাইছিল ভগৱানক বিচাৰি তেওঁৰ মতে মানুহক কষ্ট দি ভগৱানক পূজা কৰি একো লাভ নাই এতিয়া হাতে বাটে ঘাটে শুওঁতে খাওঁতে উঠোঁতে বহুতে কেৱল মাথো জনমানসত এটাই চৰ্চা জুবিন চৰ্চা কোনোৱে কৈছে তেওঁ ভগৱান নহ'লেনো ৰাস্তাৰ পাগলজনক বুকুত সাৱটি ল'ব পাৰেনে খাব পদপথত অস্পৃশ্যৰ হাতেৰে বনোৱা ৰুটি চব্জি আৰ্তজনৰ কাষ কেনেকৈনো বাৰু তেওঁ ইমান সোনকালে পায়গৈ আকৌ সৃষ্টিৰ পথাৰখন চিৰসেউজ কৰি যোৱাৰ কথা নকলোৱেই যেনিবা যিয়ে ৩৮,০০০ গান গাই বিশ্ব অভিলেখ সৃষ্টি কৰি অসমৰ মান বিশ্বত ৰাখি থৈ গ'ল আৰু সোঁৱৰাই থৈ গ'ল কিতাপ নোহোৱা জাতিক গামোচাই বচাব নোৱাৰে লগতে উত্থান কৰি থৈ গ'ল অসমীয়া ছবি উদ্যোগৰ বাট এই সকলোবোৰ কেৱল মাথো এজন মানুহৰ কাৰণে কৰাটো এই কাৰণে সম্ভৱ আছিল কাৰণ জুবিন আছিল এজন প্ৰগতিবাদৰ বাটৰুৱা বিষ্ণু ৰাভাই যেনেদৰে সৰ্বোচ্চ উজাৰি সৰ্বহাৰাৰ স্বাধীনতা ঘূৰাই আনিবলৈ নিজকে অসমীয়াই অৰ্পণ কৰিছিল সেই আদৰ্শক কেৱল কথাৰে নহয় কামেৰে জুবিনেও দেখিছিল এখন সমতাৰ পৃথিৱী গঢ়াৰ সপোন তেতিয়াহ'লে ভাবি চাওকচোন তেওঁ আমাৰ বাবে কি আছিল কেৱল শিল্পী নামধাৰী গায়ক গায়িকাসকলে এইবোৰ দেখি শুনি হয়তো অনুভৱ কৰিব পাৰিছে ৰাইজৰ শিল্পী হ'বলৈ কেনেকুৱা চাঞ্চা বিজয়ী আত্মাৰ অধিকাৰী হ'ব লাগিব সাগৰত মহাসাগৰত আকাশত বতাহত সকলোতে কেৱল মাথো জুবিনৰ সুবাস এই সুবাস প্ৰতিজন অসমীয়াই বুকুত কঢ়িয়াই প্ৰসাৰিত কৰিব আগত প্ৰজন্মৰ অগ্ৰগতিৰ বাট ধন্যবাদ